মহাৰাষ্ট্ৰৰ মাজুলীত দেখচুৰ সংগীতানুষ্ঠানত একাংশ উদ্ভণ্ডালী সংগীতানুষ্ঠানৰ মাজতে মারপিটৰ ঘটনা গৰমুৰৰ কেন্দ্ৰীয় ৰঙালী বিহু সম্মিলনত এই ঘটনা সংঘটিত হয় মারপিটত কেইবাজনো লোক গুৰুতৰভাৱে আহত হৈছে আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে পিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী মোতায়েন কৰা হয় আৰক্ষী আটক কৰে মারপিটত লিপ্ত আটাইকেইজন যুৱকক দৃশ্যমে দেখুৱাইছে নিশাৰ দৃশ্য সংগীতানুষ্ঠানৰ মাজতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় উদ্ভণ্ডালীৰ সৃষ্টি কৰে একাংশ যুৱকে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে মোতায়েন কৰে দীক্ষুৰ সংগীতানুষ্ঠানত এই ঘটনা সংঘটিত হয় মাজুলীত আছিল দীক্ষুৰ সংগীতানুষ্ঠান আৰু সংগীত পৰিৱেশন কৰি থকাৰ মাজতে একাংশ যুৱকে কৰে উদ্ভণ্ডালী মারপিটৰ ঘটনা সংঘটিত হৈছে দীক্ষুৰ সংগীতানুষ্ঠানৰ মাজতে এই অবাঞ্ছিত ঘটনাৰ সৃষ্টি হয় পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী মোতায়েন কৰিবলগীয়া হয় পিছত আৰক্ষী আটক কৰে আটাইকেইজন যুৱকক সংগীতানুষ্ঠানৰ মাজতে মারপিটৰ ঘটনা গড়মূৰৰ কেন্দ্ৰীয় ৰঙালী বিহু সম্মিলনত এই ঘটনা সংঘটিত হৈছে দীক্ষুৰ সংগীতানুষ্ঠানৰ মাজতে মারপিটৰ ঘটনা সংঘটিত হৈছে একাংশ উদণ্ড যুৱকৰ উদ্ভণ্ডালী মারপিটৰ ঘটনাৰ সূত্ৰপাত ঘটে সেই স্থানত পিছত আৰক্ষী মোতায়েন কৰিবলগীয়া হয় আৰক্ষীয়ে আটক কৰে মারপিটত লিপ্ত থকা আটাইকেইজন যুৱকক সংগীতানুষ্ঠানৰ সময়ত কিছু দৃশ্য আমি দেখুৱাইছোঁ এইদৰে উদ্ভণ্ডালীৰ সৃষ্টি কৰিছিল একাংশ যুৱকে সুৰাৰ লাগিত মাতাল হৈ হয়তো তেনেধৰণৰ অবাঞ্ছিত পৰিৱেশৰ সৃষ্টি কৰিছিল যুৱকজনে ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত বিভিন্ন প্ৰান্তত সংগীতানুষ্ঠানৰ মাজত উদ্ভণ্ডালীৰ সৃষ্টি কৰে একাংশ লোকে যেন পূৰ্ব পৰিকল্পিত থাকে তেওঁলোকৰ এই ঘটনা আৰু একেই ঘটনাৰ পুনৰাবৃত্তি ঘটিছে এইবাৰ মাজুলীত মাজুলীত আছিল কণ্ঠশিল্পী দীক্ষুৰ সংগীতানুষ্ঠান চলি আছিল সংগীতানুষ্ঠান আৰু সেই সংগীতানুষ্ঠানৰ মাজতেই এই ঘটনাৰ সূত্ৰপাত ঘটে ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক যদুমণি শইকীয়াৰ সৈতে যদুমণি আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেনেদৰে এই ঘটনা সংঘটিত হৈছিল কি পৰিস্থিতিৰ সৃষ্টি হৈছিল যদুমণি যোৱাকালি মাজুলী কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন অনুষ্ঠিত হৈছিল আৰু তাত দীক্ষুৱে সংগীত পৰিৱেশনৰ বাবে দীক্ষু আহিছিল আৰু দীক্ষু সংগীতানুষ্ঠানত আচলতে নিশা শেষৰ ফালে আচলতে ক'ব লাগিব দুটা পক্ষৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হয় আৰু যাক লৈ আচলতে আৰক্ষীয়ে যিসকলে উদ্ভণ্ডালী কৰিলে আৰু যিসকল সংগীত দৰ্শকে আহি পেলাই উদ্ভণ্ডালী কৰি সেইসকলক আটক কৰি ইতিমধ্যে গৰম আৰক্ষীয়ে লৈ যায় আৰু আটক আদি যিসকল আঘাতপ্ৰাপ্ত আছিল তেখেতসকলক গৰম অসামৰিক চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰা হৈছে কিন্তু এটা কথা ক'ব লাগিব যে সংগীতানুষ্ঠান বা তেনেধৰণৰ অনুষ্ঠানত আচলতে একাংশ লোকে আচলতে কাজিয়া কৰা মানুহেৰে আচলতে আহে আৰু তেওঁলোকে আচলতে বিক্ষিপ্ত ঘটনা পৰিৱেশৰ সৃষ্টি কৰিছে কালিও নিশা সংগীতানুষ্ঠান সুস্থিৰভাৱে চলি আছিল কিন্তু শেষৰ ফালে আচলতে ক'ব লাগিব দুটা পক্ষৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হয় আৰু যাৰ বাবে পৰিৱেশিত আৰক্ষীয়ে পৰিৱেশ নিয়ন্ত্ৰণৰ বাবে প্ৰচেষ্টা চলোৱা দেখা পোৱা গ'ল হয় সুৰাসক্ত হয়তো আছিল যুৱককেইজন যাৰ পৰিপ্ৰেক্ষিততে এই ঘটনা তেওঁলোকে সংঘটিত কৰিছে কেইগৰাকী যুৱকক আটক কৰা হৈছে এতিয়ালৈকে জনামতে দুগৰাকী লোকৰ বেছি আঘাতপ্ৰাপ্ত হৈছে আৰু তিনি চাৰিগৰাকী লোকক আটক কৰা হৈছে যদিও মানে বৰ্তমান দুগৰাকী লোকৰ মাথা ফাটি গৈছে বুলি আমি জানিব পাৰিছোঁ আৰু সেইসকলক ইতিমধ্যে গড়মূৰ অসামৰিক চিকিৎসালয়ে নিজ চিকিৎসা প্ৰদান কৰা হৈ আছে যদুমণি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ এই ঘটনাই যেন কালিমা খানিলে সমগ্ৰ অঞ্চলটোতে মাৰপিটৰ ঘটনা সুৰাৰ দাগীত মাতাল হৈ পৰস্পৰৰ ভিতৰত মাৰপিটৰ সূত্ৰপাত ঘটে উদণ্ড যুৱকৰ এই কাণ্ড বিভিন্ন সময়ত আমি বাতৰিযোগে সম্প্ৰচাৰ কৰি আহিছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰায়ে বিহুৰ সংগীতানুষ্ঠানৰ মাজত এনেধৰণৰ ঘটনা সংঘটিত হয় আৰু ব্যতিক্ৰম নহ'ল এইবাৰ মাজুলীত এই ঘটনা সংঘটিত হৈছে অবাঞ্ছিত ঘটনাৰ সৃষ্টি হয় মাজুলীত দীক্ষুৰ সংগীতানুষ্ঠানৰ মাজতে মাৰপিটৰ সূত্ৰপাত ঘটে কেইবাগৰাকী যুৱক আঘাতপ্ৰাপ্ত হৈছে আহতসকলক চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু মাৰপিটৰ ঘটনাত জড়িত কেইবাগৰাকী উদণ্ড যুৱকক আটক কৰিছে আৰক্ষীয়ে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।